আজির ভিডিওটো বন্ধুসকল হুরু ভিডিও তো আপোনালোকে সাব হুরু ভিডিও হলে আপোনালোকৰ বহুত কামত আহিব মানে গাহৰির ক্রস কৰাৰ পাছত এই মানে এটো আপোনাৰ অসুবিধা হ'ব পাৰে কিতেবা দানা অকমান বনাইছে জেনেবা কিতেবা গাহৰি ক্রস কৰাৰ পাছত অসুবিধা এটা হ'ব পাৰে ক্রস কৰাৰ এমা দুমা পাছত তো আপোনালোকে গাহৰিটো কিতেবা যদি লিটিনত পৰে লিটিন পৰে মানে পেট চলা হয় বা হাগনি হয় তো তেনেকুৱা ক্ষেত্ৰত মানে প্ৰেগনেন্ট গাহৰিবোৰক আপোনালোকে টেবলেট বা কিবা কিবি খুৱাব অকস্মাত ভয় হয় তো সেইকাৰণে আপোনালোকে এটা পাট দিম সেইটো পাটৰ ভিডিঅ'টো চাই যাওক এইটো ভাল পাব নিশ্চয় আৰু আপোনালোকৰ 99% কামত আহিব নমস্কার বন্ধুসকল দুদিনমান আগতে মানে মই গাহৰি এটা ক্রস কৰাইছিলোঁ আৰু তাৰ পিছতে দেখিলোঁ যে কিছুমান কমেন্ট আহিব ধৰিলে দাদা আমাৰ বোলে গাহৰি ক্রস কৰাই দিছিলোঁ আৰু তাৰ পিছতে আমাৰ গাহৰিটো লেটিন কৰি আছে আৰু আমি কি খোৱালে ভাল হ'ব তো সেইটোৰ ওপৰত যে ভিডিঅ'টো বনাইছোঁ লগতে ক্রস কৰাৰ ওপৰতো ভিডিঅ'টো বনাইছোঁ আপোনালোকে আজি ক্রস কৰোৱা ভিডিঅ'টো মই অলৰেডি গোটেইখিনি দেখুৱাম আপোনালোকে চাব পাৰিব ইমান মানে অপেনলি দেখুওৱা নাই ভিডিঅ'টোত যিহেতু নেকি বহুত দাদাহঁতে চাই সেইটো কাৰণে মানে অপেনলি দেখুওৱা নাই আগৰ এটা ভিডিঅ'ত অপেনলি দেখুওৱা আছিলে তো সেইটো গৈ আপোনালোকে যাৰ চাব মন সেইটো চাব পাৰিব আৰু আজিৰ ভিডিঅ'টোত মানে মই বনাইছোঁ মানে অকল তাক মানে কি কৈছিলে কেইবাৰ ক্রস কৰালে কি হয় বাৰু কিমান পোৱালি বেছি পাব পাৰি আৰু ক্রস কৰাৰ পাছত যদি আপোনালোকৰ কেতিয়াবা গাহৰিটোৰ মাকটোৰ ডিচেণ্ট্ৰি হয় বা আৰু তেনেকুৱা পেট ফুলা বা কিবা কিবি অসুবিধা হয় তো তাৰ ক্ষেত্ৰত মই ভিডিঅ'টো বনাইছিলোঁ বা ক্রস কৰাৰ পাছত জানিবা তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক আৰু গোটেইখিনি কথা গম পাব তো কোনোবা যদি নতুন আছে প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি অল কৰি লওক যাতে আহি থকা নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে আৰু মানে কিবা কম ভাবিছিলোঁ পাহৰি গ'লোঁ মানে কি কম ভাবিছিলোঁ বহুত লোকে ভিডিঅ'টো চাই লাইক চাইক নকৰে বন্ধুসকল লাইক চাইক কৰিব লগতে কমেণ্ট চমেণ্ট কৰিব কমেণ্টটো বহুতে দিয়ে কিন্তু প্ৰায়ভাগ মই কমেণ্ট ঘূৰাব নোৱাৰোঁ মানে টাইম টেবুল অলপ নথকাৰ কাৰণে ঘূৰাব চাগে নোৱাৰোঁ তো আপোনালোকে বেয়া নাপাব তো ভিডিঅ'টো শেষলৈকে চাই যাওক আৰু এই দুদিনমান আগত এইটো মাকজনীৰ মোৰ এনেকুৱা পেটৰ প্ৰব্লেমটো আহি থাকে তো সেইকাৰণে মই কেতিয়াবা কেতিয়াবা আহিলে তাকে সেইটো বস্তুটো দিওঁ মানে এটা পাত হয় বন্ধুসকল সেইটো পাতটো আপোনালোকে দিব পাৰে ঘৰতে থাকে সেইটো সকলোৰে পাতটো একদম বঢ়িয়া কাম কৰে আৰু তাকে দেখুৱাম আপোনালোকে তো চাব শেষলৈকে আৰু মই গাহৰি যোনজনীক ক্রস কৰাইছিলোঁ তাক দেখুৱাম আপোনালোকক কেনেকুৱাকৈ কৰাইছিলোঁ বা কেনেকুৱা কেইবাৰ কৰাইছিলোঁ দিনত তো দেখুৱাই তো ইজনী গাহৰিটোক ক্রস কৰাইছিলোঁ বন্ধুসকল আজি ছয়দিনমান হ'ল মই ভিডিঅ'টো দিব পৰা নাই ক্রস কৰাই হ'লেও মানে এতিয়া দানা অলপ কমকৈ দি আছোঁ বন্ধুসকল ইয়াক কমকৈ দানা দি আছোঁ সেইকাৰণে অলপ ক্ষীণ দেখ হয়তো ক্ষীণ দেখিব পাৰে ঘৰটোতো ইমান ক্ষীণ নহয় তো এতিয়া ক্রস কৰা ভিডিঅ'টো মই দেখুৱাম আপোনালোকক তো চাই যাব আপোনালোকে একচুৱেলি মোক মানে বহুত লোকে কমেণ্ট কৰি থাকে দাদা আমি গাহৰি পোৱালি ল'ব যাম বা চাব যাম তো তেনেকুৱা ক্ষেত্ৰত মানে মতাবোৰ গোটেই যিকেইটা আছে মতাকেইটা গোটেইবোৰ বুকিং হৈ গ'ল আৰু মানে যিকেইটা এইকেইটা ডাঙৰ ডাঙৰ মাইকীকেইটা মানে যোৱাকালি পৰহি দিনাখন লৈ গ'ল ডাঙৰ ডাঙৰ যোনকেইটা মাইকী পোৱালি আছিলে তো পৰহি দিনা লৈ গ'ল গাহৰি পোৱালিকেইটা এতিয়া মোৰ তাত মানে গাহৰি পোৱালি এভেইলেবল নাই ক'ব গ'লে মানে যিকেইটা আছে মাইকীকেইটা আছে এইকেইটা গাঁৱতে বিক্ৰী হৈ যাব তো মোৰ তাত ইমান এটা গাহৰি পোৱালি নাই এইফালে ক্রস কৰাই থৈছোঁ আপোনালোকে চাব পাৰে অপেনলি দেখুওৱা নাই যিহেতু নেকি বহুত মানে লোকে চাই তো সৰু পোৱালিবোৰে চাই বেয়া পায় কিছুমানে কমেণ্ট কৰে তো সেইকাৰণে মই দেখুওৱা নাই অপেনলি আৰু এটা ক্রস কৰাই দিছোঁ বেলেগ মাক হয় মানে এইটো গাহৰিটো তো বেলেগ পোৱালিকেইটাই খাই আছে গাখীৰবোৰ তো ইয়াৰ পোৱালি নহয় বৰ্তমান আৰু মানে কি ক'ম আৰু এতিয়া ক্রস কৰালে তো আপোনালোকে পাৰিলে মানে মই আগতে ভিডিঅ'ত কৈছিলোঁ বন্ধুসকল ক্রস কৰালে মানে এতিয়া এঘণ্টাৰ আগত কৰা একবাৰ কৰাব এঘণ্টাৰ আগৰ পাছতে আৰু দুঘণ্টাৰ পাছত একবাৰ দিব আৰু দুঘণ্টাৰ পাছত একবাৰ দিব তো তেনেকুৱাকৈ দিলে মানে আপোনালোকৰ কি হয় পোৱালি মানে যিহেতু নেকি গাহৰি লিটাৰ চাইজটো সেইটো ডাঙৰ হয় মানে লিটাৰ চাইজটো ডাঙৰ হ'লে পোৱালি আপোনালোকে বেছি পাব পাৰি তাৰপৰা তো তাক তাৰপৰা পোৱালি আপোনালোকে বেছি পাব আৰু মই বন্ধুসকল মোক ইমান এতিয়া বেছি পোৱালি দিলেও মানে দিগদাৰ হয় সেইকাৰণে মই ক্রসটো দুবাৰে কৰাইছোঁ আপোনালোকে দুবাৰ কৰালে মানে কেনেকুৱা হয় আপোনালোকে চাবচোন মই দুবাৰহে এতিয়া কৰাইছোঁ মানে দুবাৰ কৰালে মানে খুব বেছি 9-10টা পোৱালি পাম আৰু তো 9-10টা পোৱালি পালে জাষ্ট পোৱালিকেইটাৰ মানে গ্ৰ'থটো ভাল থাকে আৰু লগতে বেমাৰ চেমাৰ অলপ কম হয় তো বেছি আপোনালোকে 10-12টা 15টা পোৱালি পালে মানে কি হয় পোৱালিবোৰ কিছুমান ক্ষীণ ক্ষীণ হয় তো তেনেকুৱা ক্ষেত্ৰত মানে কাৰোবাৰ কাৰোবাৰ গাহৰি 2-3-4টাও মৰি যায় তো সেই ক্ষেত্ৰত একেই হয় ক'ব গ'লে মানে তো আপোনালোকে ক্রস কৰালে মানে দুবাৰ বা তিনিবাৰ হাইজ কৰাব 4বাৰলৈকে নকৰাব বেছি ক্রস কৰালে পোৱালিটো বেছি হৈ গ'লে আপোনালোকৰ পাছত দিগদাৰ হ'ব চম ফালিব নোৱাৰিব সেইকাৰণে মই দুবাৰ বা তিনিবাৰ কৰাওঁ তো তেনেকুৱাকৈ ক্রস কৰাব আৰু ক্রস কৰাৰ পাছত দানা দিয়াৰ ক্ষেত্ৰত আপোনালোকে দানাটো মই আগতেও ভিডিঅ'ত কৈ থৈছোঁ 70% দিব 100% ভিতৰত আপোনালোকে ডেইলি দিয়া 100% দিয়ে নহয় মানে কিমান
বেশি দিয়া মানে আপনাকে 70% মান মানে 30% কমাই দিব আর দানাটো দিয়া 15 দিন মান দানাটো কমাই দিব, 15 বা 20 দিন মান দানাটো কমাই দিব ক্রস করার পাছত। তো তেনেকুৱাকে আপনাকে পোয়ালিকেটা ভাল পাবো আর মানে গ্রোথটো পোয়ালির ভাল থাকিব, তেতিয়া মানে কি হয় আপনাদের লস হওয়ার চান্সটা কম হয়ে যায় মানে। তো সেইকাৰণে মই ভিডিওটো দিলো আর বহুত লোকের কমেন্ট আসলে আমি কেনেকুৱাকে ক্রস করাব লাগিব বলে। তো সেইকাৰণে আর দিছো বন্ধুসকল, আপনাদের চাই ভাল পালে লাইক এটা এটা করে দিব সকলে, আর লাইক বহুত কম এইটা দিন মানে ভিডিওটা হওয়া হয়েছে, অল্প বেয়াও লাগছে মানে চাই চাই পাহরি যায় আর লাইক করব কারণে। তো সেইকাৰণে হয়তো লাইক বেশি নহা হয়েছে, আর লাইক করলে আমি বন্ধুসকল আমি পয়সা নাপাও, সঁচা কথা কৈছো। তো একো আমি লাইক করলে পয়সা নাপাও, আমি ভিউজের উপর ডিপেন্ড করে পয়সা পাওয়া, পয়সাটো পোৱা বুলি আমি নহয় আমি মানুহক মানে জনাই দিছোঁ আৰু এনেকৈ কৰিলে কেনেকুৱা হয় বুলি। তো এতিয়া আমি দেখুৱাওঁ সেই পাৰ্টটো কি পাৰ্টনো হয়। একচুৱেলি এইটো পাৰ্টটো চিনি পাইছে আপোনালোকে সকলোৰে ঘৰতে থাকে, মধুৰিআমৰ পাত হয়, ডালে ডালে আপোনালোকে আনি গাহৰিকেইটাক দিব পাৰে এনেকুৱাকৈ। গাহৰিটো যদি কেতিয়াবা লেট্ৰিনত পৰে বা ডিচেণ্ট্ৰি হয় তো গাহৰিটো অকণমান আগতে একদম দানা খালে মানে ই। তো এতিয়া মই এনে পাতটো মই দি ট্ৰাই কৰি দেখুৱাইছোঁ আপোনালোকে, কেতিয়াবা যদি আপোনাৰ প্ৰেগনেণ্ট গাহৰিবোৰ ডিচেণ্ট্ৰি হয় তো আপোনালোকে এনেকুৱাকৈ দি কিনে দানা মানে পেটটো ঠাণ্ডা কৰি মানে ভাল ভাল হ'ব আৰু। তো আপোনালোকে আৰু গোলনেমুৰ ৰসো দিব পাৰে, পুৰণা গোলনেমুৰ ৰস, তো সেইটো দিলেও বহুত ভাল কাম কৰে। তো ইহঁতর ক্রস হয়ে গেল, দুবার হয়ে গেল ইহঁতর ক্রস। তো দুবার করালো ক্রসটো মানে এঘন্টার এক মূরে মূরে বা এঘন্টা এদিক কেনে করালো, তো ডাইরেক্ট দিব নালাগে, ডাইরেক্ট ক্রস করালো একে হয়ে যায়। তো সেখানে এঘন্টামান গ্যাপস দি কিনে করাব লাগে আর। তো এঘন্টা গ্যাপস দিয়ে করালো আর বহুত ভাল মানে হয় সেটাকে করালে আমি, আর আপনাকে দেখি পালে ক্রস করার গম পালে, ক্রস করা আর দানার ক্ষেত্রতো গম পালে কেনেকুৱাকে দিব লাগে কি কথা, আর বহুত নিশ্চয় কথা গম পালে। বহুত সরু ভিডিও হয় আর বহুত ইন্টারেস্টিং মানে ইন্টারেস্টিং বলে কব না যাও মানে কি হয় আপনার দরকারি ভিডিও, এইটু 99% আপনার দরকার হয়। তো এনেকুৱা বহুত ভিডিও পাই থাকিব কারণে আপনাদের মোৰ চ্যানেলটো সাবস্ক্রাইব করে বেল আইকনটো ক্লিক করে অল কৰক যাতে আহি থাকা নতুন নতুন ভিডিও নোটিফিকেশন পাই থাকে। তো কি কম আর পোয়ালিখিনি বন্ধুসকল বুকিং হয়ে আছে, এটা আপনাদের পোয়ালির কারণে কি কম আর যোগাযোগ নকলে হব পোয়ালির কারণে। ভিডিওটা শেষালেক চাই ধন্যবাদ, থ্যাংক ইউ আর সকলকে বাই বাই, তো লগ পাই আছে নেক্সট ভিডিওত।